নমস্কাৰ আজিৰ এই ভিডিঅ'টো জানো হওক মিথুন ৰাশিৰ ব্যক্তিসকলৰ বাবে মাৰ্চৰ মাহটো কেনেকুৱা যাব স দ্বিতীয় ছ ঘ এইকেইটা সদেৰে যিসকল ব্যক্তিৰ নাম আৰম্ভ হয় তেওঁলোকৰ হৈছে মিথুন ৰাশি সো ভিডিওটো চাই যদি ভাল লাগে তেতিয়া হলে এই কিটা আখৰেৰে নামৰম্ভ হোৱা ব্যক্তিসকলৰ হৈতে ভিডিওটো শেয়ার কৰিবলৈ নাপাহৰিব আজিৰ ভিডিওটোত আমি জানিম স্বাস্থ্যৰ ক্ষেত্ৰ ধন উপার্জন বা ধন সঞ্চয়ৰ ক্ষেত্ৰত কেনে কোৱা হ'ব সরকারি চাকৰি ব্যৱসায় ভাগ্য পিতা ধৰ্ম বা গুৰুজনৰ ক্ষেত্ৰত কিমানখিনি সাপোর্ট লাভ কৰিব পাৰিব প্ৰেম প্ৰসংগ বা বৈবাহিক জীৱনত কেনে কোৱা হ'ব শিক্ষা দীক্ষা হাদন শিক্ষা উচ্চ শিক্ষা এই সকলো বিলাক ঠিক আজিৰ ভিডিওটোত ভালদৰে আলোচনা কৰিম সেই ভিডিওটো শেষলৈকে চাই থাকিব আপুনি যদি এতিয়ালৈকে মোৰ চেনেলটো সাবস্ক্রাইব কৰা নাই তেতিয়া হলে সাবস্ক্রাইব কৰি আৰু ভৱিষ্যতে আপলোড কৰা ভিডিঅ' ৰাখিত সোমাব সেইখিনি সময়ছোৱাত যদিও কেন্দ্ৰস্য হব যদিও এটা কাৰক ঘৰত সোমাব এটা ধৰি লওক এটা পজিটিভ হাউচত থাকিব বুধ গ্ৰহটো তাৰমানে দশম ঘৰত এটা কাৰক ঘৰো হৈ যায় তথাপি কিছুমান ক্ষেত্ৰত সহায় কৰিব যদিও আপোনালোকৰ স্বাস্থ্য

বা ভ্ৰান্তিজনিত হৈছে এইবিলাক সাৱধান হ'ব লাগিব আপোনালোকক দেখুৱাই দিছো বুধ গ্ৰহটোৰ উপৰিও আপোনালোকৰ ৰোগৰ স্থানৰ অধিপতি মংগল গ্ৰহটো পোন্ধৰ তাৰিখলৈকে যিহেতু অষ্টম ঘৰত আছে এইখিনি সময়ছোৱাত পোন্ধৰ তাৰিখলৈকে আপোনালোকৰ বেমাৰ আজাৰৰ ক্ষেত্ৰত বা প্ৰব্লেম ফেচ কৰিবলগীয়া পৰিব যদিও ইয়াতে তুংগী হৈ আছে মংগল গ্ৰহটো ইয়াতে আপোনালোকৰ এটা অশুভ ঘৰত আছে এটা সংঘৰ্ষৰ ঘৰত আছে স্বাস্থ্যজনিত ক্ষেত্ৰত আপোনালোকক দৌৰাব পাৰে চ' আপোনালোকে মংগল গ্ৰহটো যিহেতু পোন্ধৰ আপোনালোকক কষ্ট কৰোৱাব তাৰ পিছত মংগল গ্ৰহটো আকৌ আপোনালোকৰ ৰোগৰ স্থান অধিক এটা শত্ৰুৰ সৈতে শত্ৰুৰ ঘৰত ইয়াতে মংগল গ্ৰহটো যেতিয়া সোমাব তেতিয়া আপোনালোকৰ মংগল আৰু শনিৰ যেতিয়া আপোনালোকক আকৌ ডিষ্টাৰ্ব কৰিব হনুমান চলিছে পৰিব মই চলিউচন এটা দিয়াই দিলো যিহেতু কেনেকুৱা হব উপাৰ্জনৰ ঘৰত আছে বৃহস্পতিৰ স্থিতি এটা মিত্ৰ ৰাখিস্থ হৈ আছে এটা কাৰক ৰাখিলৈ বহি আছে উপাৰ্জনৰ কাৰক হয় বৃহস্পতি ইনকামৰ ক্ষেত্ৰত বৃদ্ধি কৰিবৰ কাৰণে আপোনালোকে একাধিক চৰ্চৰ পৰা ইনকামত বৃদ্ধি কৰিব নিশ্চয় পাৰিব বৃহস্পতিৰ দৃষ্টি আপোনালোকৰ ব্য়ৱসায়ৰ ঘৰত আছে মই বাৰু ব্য়ৱহাৰৰ ঘৰতো কৈ দিছো যিহেতু আপোনালোকৰ বৃহস্পতিৰ দৃষ্টি আপোনালোকৰ বুদ্ধি স্থানত আছে আৰু ইনফৰমেশ্যন টেকন'লজি বা কমিউনিকেশ্যনৰ ঘৰত যিহেতু আছে আপোনালোকে এইখিনি সময়ছোৱাত নিশ্চয় ইনকামৰ কৰিব পাৰিব কিন্তু আপোনালোকৰ বুদ্ধি ব্যৱহাৰ কৰিব লাগিব পাৰ্টনাৰশ্বিপত কাম কৰিব লাগিব আপোনালোকৰ ব্যৱহাৰ হয় বৃহস্পতি গ্ৰহটো চ' মুঠতে চাবলৈ গলে এইখিনি সময়ছোৱাত বৃহস্পতি গ্ৰহটো ৰিলেটেড কিবা যদি ব্য়ৱসায় বা চাকৰি কৰি আছে তেতিয়াহ'লে আপোনালোকে নিশ্চয় বৃদ্ধি কৰিব পাৰিব কাৰণ বৃহস্পতি গ্ৰহতে হৈছে আপোনালোকৰ সকলো কৰ্তা দৰ্দা বিশেষকে আপোনালোকৰ চৰকাৰী চাকৰিয়ে হওক বা ধন সঞ্চয়ে হওক আপোনালোকৰ আপোনালোকৰ কৰ্মস্থানে হওক ব্যৱসায়ে হওক সকলোবিলাক ক্ষেত্ৰতে প্ৰভাৱিত কৰি আছে এইকাৰণে কৈছো যে এইখিনি আপোনালোকৰ জন্মকুণ্ডলীত যদি বৃহস্পতিৰ স্থিতি দুৰ্বল আছে তেতিয়াহ'লে তাৰ আকৌ উল্টা ইফেক্টটো পৰিব চ' আপোনালোকক কৈছো যে এইখিনি সময়ছোৱাত আপোনালোকে যদি এইবিলাক বিভাগত কেইটামান মই বিভাগৰ কথা কবলৈ যাই আছো যদি আপোনালোকে কিবা কাম কৰি আছে তেতিয়াহ'লে আপোনালোকে নিশ্চয় বৃদ্ধি কৰিবলৈ পাৰিব ফল তৰকাৰী ব্যৱসায় পণ্ডিত ৰাজনীতিক মনোবিজ্ঞানী মানৱ উন্নয়ন এইবিলাক ক্ষেত্ৰত বা উপদেষ্টা হিচাপে যদি ক'ৰবাত কাম কৰি আছে কোৰ্ট ৰিলেটেড বা জুডিচিয়েল চাৰ্ভিচত যদি আপোনালোকে আছে তেতিয়াহ'লে আপোনালোকে বহুত ভাল ফল পাব পাৰিব এইখিনি সময়ছোৱাত আপোনালোকৰ বিশেষভাৱে ভাল দেখা গৈছে কৰ্মস্থানত আপোনালোকৰ চালে ৰাহুৰ স্থিতিৰ কাৰণে এইখিনি সময়ছোৱাত নিজৰ কৰ্ম সংগীৰ সৈতে মানে আপোনালোকৰ যিবিলাক পলিটিক্স থাকিব আপোনালোকৰ কৰ্মক্ষেত্ৰত যিসকল মানে সংগী থাকিব বা আপোনাৰ সহকৰ্মী থাকিব তেওঁলোকৰ সৈতে আপোনালোকৰ এইখিনি সময়ছোৱাত মত বিৰোধ হ'ব পাৰে সন্দেহ ভাৱৰ সৃষ্টি কৰিব পাৰে মনত কিছুমান ভয় ভাবৰ কাৰণে এইখিনি সময়ছোৱাত প্ৰব্লেমৰ ক্ৰিয়েট কৰিব পাৰে এইখিনি সময়ছোৱাত সাৱধান হ'ব লাগিব ব্যৱসায়ৰ ক্ষেত্ৰত সকলোৱে বৃহস্পতি ৰিলেটেড ক্ষেত্ৰবিলাকত আপোনালোকে ব্যৱসায়ৰ ক্ষেত্ৰতো বৃদ্ধি কৰিবলৈ পাৰিব ধন সঞ্চয়ৰ ক্ষেত্ৰত চালে এইটো হৈ গ'ল ধন সঞ্চয় ঘৰ ইয়াতে থাকিলে লগতে পোন্ধৰ তাৰিখলৈকে মংগলৰ কাৰণে আপোনালোকে দৌৰা দৌৰি কৰি মনত কিছুমান ভয় ভাবৰ কাৰণে বা পিছত কামত আহিব বুলি এনেকুৱা ধৰণে ধন সঞ্চয় নকৰিব খৰচ নকৰিব অন্যথা আপোনালোকৰ এইখিনি সময়ছোৱাত অযথা ধনৰ খৰচ হৈ যাব পাৰে এতিয়া মই আপোনালোকক দেখুৱাই দিছো যে আপোনালোকৰ ভাগ্য পিতা ধৰ্ম বা গুৰুজনৰ ক্ষেত্ৰত কিমান খিনি চাপোৰ লাভ কৰিব পাৰিব ভাগ্যৰ স্থানৰ অধিপতি হৈছে শনি গ্ৰহটো ভাগ্যৰ স্থানতে আছে এটা সংঘৰ্ষৰ স্থানৰো অধিপতি হয় শনি গ্ৰহটো ভাগ্যৰ স্থানত কাৰণে এইখিনি সময়ছোৱাত আপোনালোকে ভাগ্য পিতা বা গুৰুজনৰ ফালৰ পৰা চাপোৰ লাভ কৰিব লাগিলে মেহনত বেছি কৰিব লাগিব পোন্ধৰ তাৰিখৰ পিছত মংগল গ্ৰহটো আন এটা পাপগ্ৰহ আহে আপোনালোকৰ ভাগ্য স্থানত সময় এইটো আচলতে এটা ক্ৰুৰ গ্ৰহ হয় ৰবিও পোন্ধৰ তাৰিখলৈকে ইয়াতে আছে এইটো হৈ গল আন এটা ক্ৰুৰ গ্ৰহ আপোনালোকে এইখিনি সময়ত সময়ত শনি গ্ৰহটোৰ দৃষ্টি যিহেতু ৰোগৰ স্থানতো আছে কোনোবা যদি হাৰ্ট পেচেণ্ট আছে যদি কলিজা সম্বন্ধীয় কিবা যদি প্ৰব্লেম আছে তেতিয়াহ'লে আপোনালোকে খুব সাৱধান হ'ব লাগিব এইখিনি সময়ছোৱাত হাৰ্ট এটাক বা পেৰালাইচিচ কাৰোবাৰ যদি হৈ আছে অলপ বেছি বেয়াৰ পিনে যাব পাৰে জন্মচক্ৰ অধ্যয়ন কৰি সেইটো কনফাৰ্ম কৰিব পৰা যায় চ' ইয়াতে মই সৰ্বমুঠতে মই আপোনালোকক কৈ দিছোঁ যে সাৱধান কৰাই দিছোঁ সাৱধান কৰাই দিছো আপোনালোকে এইবিলাক বেমাৰৰ ক্ষেত্ৰত সাৱধান হব ভাগ্যৰ ফালৰ পৰা চাপোৰ্ট লাভ কৰিব পাৰিব অলপ দেৰিকে গম পাব পাৰে কামবিলাক কিবা কৰি থাক আছে যদি আপোনালোকে ভাগ্যৰ ফালৰ পৰা অলপ দেৰি হলেও কামবিলাক আপোনালোকৰ চাকচেছ হ'ব ধৈৰ্য ধৰি কৰি থাকক শনি আৰু বুধৰ জুতিৰ কাৰণে ইয়াতে মই এতিয়া দেখুৱাই দিছো আপোনালোকৰ প্ৰেম প্ৰসংগ বা বিবাহৰ ক্ষেত্ৰত লাভ ৰিলেচনশ্বিপৰ স্থানৰ অধিপতি শুক্ৰ গ্ৰহটো আৰম্ভ আছে শুক্ৰ গ্ৰহটো যদিও মিত্ৰৰাশিষ্ট হৈ আছে এটা অশুভ ঘৰত বা সংঘৰ্ষৰ ঘৰত থকাৰ কাৰণে সাত তাৰিখলৈকে প্ৰেম প্ৰসংগৰ ক্ষেত্ৰত বৰ এটা ভাল নহয় এইটো ঘৰত বৃহস্পতিৰ দৃষ্টি থকাৰ কাৰণে বাৰু আপোনালোকে নিশ্চয় ভাল এটা ৰিলেশ্যনশ্বিপ মেইনটেইন কৰিব পাৰিব কিন্তু মানে অলপ কষ্টৰ মাজেৰে আৰু সাত তাৰিখৰ পিছৰ পৰা আপোনালোকৰ শুক্ৰ গ্ৰহটো যেতিয়া ইয়াৰ পৰা তাৰমানে আপোনালোকৰ প্ৰেমৰ স্থানৰ অধিপতি প্ৰেমৰ স্থানৰ পৰা পঞ্চমস্থ হ'ব তেতিয়া আপোনালোকে বেছি ভাল ফল পাব পাৰিব সাত তাৰিখৰ পিছৰ পৰা প্ৰেম প্ৰসংগ সুখ ভোগ বা আপোনালোকে ঘূৰা ফুৰাৰ কাৰণেও নিশ্চয় বা আপোনালোকৰ প্ৰেম বা বিবাহৰ আগৰ যিটো ৰিলেশ্যনশ্বিপ ভালদৰে মেইনটেইন কৰিব পাৰিব আপোনালোকৰ প্ৰেম প্ৰসংগৰ ক্ষেত্ৰত ভাল দেখা গৈছে বৈবাহিক জীৱনৰ চালে ঘৰত আছে আৰু আপোনালোকৰ বিবাহৰ স্থানত দৃষ্টি আছে অবিহিত সকলৰ কাৰণে কৈছো বিবাহৰ কাৰণে সোণালী সুযোগ প্ৰেম বিবাহৰ কাৰণে বিশেষভাৱে পজিটিভ ৰিলেশ্যন আহিব আপোনালোকে এইখিনি সময়ছোৱাত ছোৱালীসকলৰ বাবে বিশেষকৈ বিবাহৰ কাৰণে খুবেই ভাল বৃহস্পতি গ্ৰহটো আপোনালোকে

পঢ়া শুনাৰ ক্ষেত্ৰত অনিশ্চয় ভাৱ অহাটো স্বাভাৱিক এইখিনি সমস্য়াৰ ধৈৰ্য ধৰি পঢ়িব লাগিব এতিয়া উচ্চ শিক্ষাৰ ঘৰত বৃহস্পতিৰ দৃষ্টি থকাৰ কাৰণে আপোনালোকে ঘৰৰ পৰা দূৰত গৈও আপোনালোকে ভাল এটা ৰিলে ভাল এটা পঢ়া শুনাৰ ক্ষেত্ৰত

ক্লাছ টুৱেলভলৈকে আপোনালোকে যিসকলে পঢ়ি আছে ক্লাছ ফাইভৰ পৰা ক্লাছ টুৱেলভলৈকে এইখিনি সময়ছোৱাত আপোনালোকে খুব ধৈৰ্য ধৰি পঢ়িব লাগিব আজিৰ এই ভিডিঅ'টোত আমি মিথুন ৰাশিৰ ব্যক্তিসকলৰ বাবে মাৰ্চৰ মাহটো কেনেকুৱা যাব গোটেইখিনিয়ে জানিলোঁ ভিডিঅ'টো চাই কেনেকুৱা লাগিলে কমেণ্টত নিশ্চয় জনাব আপুনিও যদি আপোনাৰ বিষয়ে জানিব বিচাৰে তেতিয়াহ'লে হোৱাটছএপত কণ্টেক্ট কৰিব পাৰে ধন্যবাদ এইটো ভিডিঅ'ত আগবঢ়োৱা জ্ঞানখিনিৰ পৰা যদি আনৰো উপকাৰ হ'ব ভাবে তেনেহ'লে বন্ধুবৰ্গ আত্মীয় স্বজন আৰু চিনাকী মানুহৰ সৈতে শ্বেয়াৰো কৰিব আপোনালোকে নেক্সট ভিডিঅ' কিহৰ ওপৰত চাব বিচাৰে কমেণ্টত জনাব ধন্যবাদ